পুৱা 10 বজাত বজ্জাৰ বিমানবন্দৰত উপস্থিত হ'ব আৰু তাৰ পৰাই পোনে পোনে তেখেত মেঘালয়ৰ নতুন চৰকাৰ গঠনৰ শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত থাকিব আৰু মেঘালয়ৰ শ্বিলঙৰ পৰাই তেখেত পোনে পোনে কোহিমালৈ যাব আৰু নাগালেণ্ডতো নতুন চৰকাৰ গঠনৰ শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত থাকিব আৰু কোহিমাৰ পৰা আহি সন্ধ্যা 5 বজাত পুনৰ গুৱাহাটীত উপস্থিত হ'ব আৰু গুৱাহাটীত উপস্থিত হৈ তেখেত ৰাজ্যিক অতিথিশালালৈ আহি ৰাজ্যিক অতিথিশালাত এক গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হ'ব অসম চৰকাৰৰ কেবিনেটৰ সমূহ সদস্যৰ লগত অহাকালিলৈ মাননীয় প্ৰধানমন্ত্ৰীয়ে অংশগ্ৰহণ কৰি পৰ্যালোচনা কৰিব অহাকালিৰ আমাৰ ৰাজ্যখনৰ বাবে ইয়াক বিশেষ কাৰ্যসূচী কেবিনেটৰ সৈতে প্ৰধানমন্ত্ৰীৰ বৈঠক আৰু অহা পৰহিলৈ 8 মাৰ্চ তাৰিখে তেখেত পুনৰ ৰাতিপুৱা আগৰতলালৈ যাব আৰু আগৰতলাত নতুনকৈ গঠন হ'ব লগা চৰকাৰৰ শপত গ্ৰহণ অনুষ্ঠানত থাকি তাৰ পৰা তেখেত পুনৰ নতুন দিল্লীলৈ উভতি যাব আমাৰ ৰাজ্য চৰকাৰৰ কাৰণে বিশেষ দায়িত্ব হৈছে গুৱাহাটীত তেখেত এনিশা কটাব আৰু নিশা 6:45 বজাৰ পৰা অহা কাইলৈ কেবিনেটৰ লগত তেখেত কেবিনেট বৈঠকত উপস্থিত থাকিব এইখিনিয়ে আজি আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ সভাপতিত্বত অনুষ্ঠিত হোৱা মাননীয় মুখ্যমন্ত্ৰীৰ সভাপতিত্বত অনুষ্ঠিত হোৱা কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰিছে তেনেধৰণৰ কোনো বিশেষ কাৰ্যসূচী হিচাপে প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ৰ পৰা দিয়া হোৱা নাই কিন্তু সাধাৰণতে কেবিনেটৰ বৈঠকত প্ৰধানমন্ত্ৰী ডাঙৰীয়া উপস্থিত থাকিলে প্ৰত্যেকটো বিভাগৰ কাম কাজৰ ওপৰত নিশ্চয় পৰ্যালোচনা হ'ব কেন্দ্ৰীয় চৰকাৰৰ যিখিনি আঁচনি আছে আমাৰ যি যি বিভাগে ৰূপায়ণ কৰিছে সেইখিনি নিশ্চয় পৰ্যালোচনাত গুৰুত্ব পাব গতিকে আমি আশা কৰিছোঁ যে সকলো চৰকাৰী কাৰ্যসূচীৰ ওপৰতে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই মাৰ্গদৰ্শন দিব আৰু আজিৰ সময়ত আমি দেখিছোঁ মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই এটা নিৰ্দিষ্ট বিৰতিৰ পিছত চৰকাৰৰ মুখ্য সচিবসকলৰ লগত বৈঠকত বহে মাননীয় মুখ্যমন্ত্ৰীসকলৰ লগত বৈঠকত বহে গতিকে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই বিশেষকৈ বৰ্তমানৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই চৰকাৰৰ সকলো কাম কাজতে এক বিশেষ পৰ্যালোচনা বিভিন্ন পৰ্যায়ত কৰি আহিছে আৰু এইবাৰ কেবিনেটৰ লগত বহি এই পৰ্যালোচনা কৰি 8 তাৰিখে ৰাতিপুৱা 9:40 আমাৰ গুৱাহাটীৰ পৰা তেখেত আগৰতলালৈ যাব নহয় আমি কেবিনেটে তেখেতৰ এই ভ্ৰমণৰ কাৰণে আদৰণি জনাইছোঁ আৰু তেখেতে মানে প্ৰধানমন্ত্ৰী হিচাপে আমাৰ কেবিনেটৰ লগত যি বৈঠক দিছে সেই বৈঠকৰ কাৰণে আমি সকলোৱে আনন্দিত হৈছোঁ নিশ্চয় ৰাজ্যখনে এই আলোচনাৰ ক্ষেত্ৰত বহু কথাত আমি বহু ধৰণৰ
সিদ্ধান্ত গ্ৰহণত ভৱিষ্যতে সুবিধা হ'ব। ধন্যবাদ।